Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। চুলিত তেল লগাই লোৱা। Apply oil on your hair. চুলিত তেল লগাই লোৱা। Apply oil on your hair. খৰধৰত সদায় তুমি পাহৰি যোৱা। You always forget in haste. খৰধৰত সদায় তুমি পাহৰি যোৱা। You always forget in haste. তুমি আজি মোলৈ কেনেকৈ ফোন কৰিলা? How did you call me up today? তুমি আজি মোলৈ কেনেকৈ ফোন কৰিলা? How did you call me up today? সকলোবিলাক আত্মবিশ্বাসৰ কথা। It's all about confidence. সকলোবিলাক আত্মবিশ্বাসৰ কথা। It's all about confidence. তুমি বহুত অভদ্ৰ হৈ গলা। You have become very rude. তুমি বহুত অভদ্ৰ হৈ গলা। You have become very rude. এতিয়া মই কিবা এটা কওঁ। May I say something now? এতিয়া মই কিবা এটা কওঁ। May I say something now? আশে-পাশে কোনো নাই। No one is around. আশে-পাশে কোনো নাই। No one is around. সোনকালে তললৈ আহা। Come down quickly. সোনকালে তললৈ আহা। Come down quickly. ভদ্ৰতাৰে কথা কোৱা। Talk with manners. ভদ্ৰতাৰে কথা কোৱা। Talk with manners. এনেকুৱা কাম নকৰিবা। Don't do such activities. এনেকুৱা কাম নকৰিবা। Don't do such activities. তেওঁ তোমাক মাতিছে। He is calling you. তেওঁ তোমাক মাতিছে। He is calling you. বাহিৰত বহুত ঠাণ্ডা। It is very cold outside. বাহিৰত বহুত ঠাণ্ডা। It is very cold outside. গৈয়ে মোলৈ মেছেজ কৰিবা। Message immediately on your reaching. গৈয়ে মোলৈ মেছেজ কৰিবা। Message immediately on your reaching. আপোনাৰ বাৰ্তাটো এতিয়া পাইছোঁ। Your message has just been received. আপোনাৰ বাৰ্তাটো এতিয়া পাইছোঁ। Your message has just been received. মই মাংসতকৈ বেছিকৈ মাছ পচন্দ কৰোঁ। I prefer fish to meat. মই মাংসতকৈ বেছিকৈ মাছ পচন্দ কৰোঁ। I prefer fish to meat. তেনেহ'লে তুমি কি ভাবিলা? So what have you decided? তেনেহ'লে তুমি কি ভাবিলা? So what have you decided? মই একো অংগীকাৰ কৰিব নোৱাৰোঁ। I can't commit anything. মই একো অংগীকাৰ কৰিব নোৱাৰোঁ। I can't commit anything. এতিয়াও সময় আছে। যি ক'বলগীয়া আছে কোৱা। There is still time. Speak whatever you have to. এতিয়াও সময় আছে। যি ক'বলগীয়া আছে কোৱা। There is still time. Speak whatever you have to. মই মাত্ৰ এই গ'লোঁ আৰু এই আহিলোঁ। I will be right back. মই মাত্ৰ এই গ'লোঁ আৰু এই আহিলোঁ। I will be right back. মোৰ হিকটি আহিছে। I am getting hiccups. মোৰ হিকটি আহিছে। I am getting hiccups.
আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক